আমাৰ নিজৰ দেশখনৰ প্ৰতি আমাৰ যিটো শ্ৰদ্ধা, যিটো ভাৱ, মৰম, স্নেহ, ভাতৃবোধ, এই সকলো আলিয়া আৰু এই ভাৱটো প্ৰকট কৰি থাকিবৰ কাৰণে প্ৰত্যেক আমি আজিও প্ৰতিফলন কৰি থাকিম। দ্বিতীয়তে কথা হ'ল, ইয়াৰ পিছত যেতিয়া আমি 26 জানুৱাৰীত পতাকা উত্তোলন কৰোঁ, সকলোৰে মংগল হওক, আগবাঢ়ি যাওক নিজৰ নিজৰ কৰ্মত আৰু দেশ মাতৃৰ প্ৰতি সেৱা কৰক। ভগৱানে আপোনাক সকলোকে সফল সমাপ্তি। এখন সুন্দৰ নাটকৰ, এখন টান জটিল নাটকৰ, আমাৰ আটাইৰে একদম ধোঁৱা বাজ হৈ গৈছেগৈ। অজয় বৰ সুন্দৰ মিউজিক কৰিছে, খুব আনকমন মিউজিক ষ্ট্ৰাকচাৰ হৈছে নাটকখনৰ, চিনেমেটিক মিউজিক হৈছে, আৰু এটা নতুন ৰস পাব আপোনালোকে। বাকী তই কওক। খুব ভাল লাগিলে আচলতে, বহুত আমি কষ্ট কৰিছোঁ এখন নাটকৰ কাৰণে, গোটেই টীম, আবাহন টীমে কষ্ট কৰিছে, আৰু এখন ব্যতিক্ৰমী নাটক আমি ৰাইজক দেখুৱাবৰ কাৰণে ব্যয়বহুল আচলতে আয়োজন কৰিছোঁ, আৰু ব্যয়বহুল প্ৰযোজনা, সাংঘাতিক বেলেগ ধৰণৰ নাটক, আৰু প্ৰথম আচলতে এনেকুৱা ধৰণৰ নাটক কৰিছোঁ। আগতে যদিও মেৰি কম কৰিছিলোঁ, কিন্তু শ্বেক্সপিয়াৰৰ নাটক বুলি ক'লে সঁচাকৈ সুকীয়া, আৰু অভিজিত দাৰ যি অভিযোজনা, এয়া সঁচাকৈ আমি তেখেতক চেলুট কৰিবই লাগিব। আৰু বিশেষকৈ পুলক দাকে আদি কৰি আমাৰ গোটেই মিগেন, গোটেই মিউজিচিয়ানখিনি, আমাৰ ছিংগাৰ সকলোকে বহুত বহুত ধন্যবাদ দিছোঁ। প্ৰস্তুতিবাৰ অবিহনে কিন্তু এখন নাটক আমি কমপ্লিট কৰিব নোৱাৰিলোঁ, কাৰণ কিয়, প্ৰতিটো মিউজিকৰ মানে সংলাপে মিউজিকৰ যিখিনি ট্ৰিটমেণ্ট তেওঁ বহুতখিনি দেখুৱাই দিছে, অভিজিত দাই বহুতখিনি যি ধৰণে আমাক উপদেশ দিছে, তেনেকে ধৰণে আমি কামখিনি কৰিলোঁ। মেকবেথ এই সাংঘাতিক এখন নাটক। Thank you.